আমাৰ কেইদিনমানৰ আগতে পলিটিকেল এফেয়াৰ্চ কমিটীৰ এখন সভা হৈছিলে সভাৰ যিবিলাক সিদ্ধান্ত সেইবিলাক কি ধৰণে জিলা আৰু তৃণমূল পৰ্যায়লৈ লৈ যোৱা হ'ব সেই কথাখিনি আলোচনা কৰিবৰ কাৰণে অসমৰ গোটেইকেইজন জিলা সভাপতিক আমি আজি মাতিছিলোঁ আমাৰ অল ইণ্ডিয়া কংগ্ৰেছৰ ছেক্ৰেটেৰী চাথে ডাঙৰীয়াও আহিছে আমি আমাৰ পি এইচ চি কমিটিৰ মূল সিদ্ধান্ত বুথ কমিটিবিলাক আমি পুনৰ শক্তিশালী কৰি আমি খুব সোনকালে চৈধ্যটা লোকসভা সমষ্টিত চৈধ্যখন বুথ প্ৰেছিডেণ্ট কনফাৰেন্স পাতিব বিচাৰিছোঁ সেইটো আজি চূড়ান্ত কৰা হ'ল দ্বিতীয়তে আমাৰ যি এলায়েন্সৰ কথা পঞ্চায়তত আমি পাতিছিলোঁ আমি জিলা সভাপতিসকলক সম্পূৰ্ণ কৰ্তৃত্ব দিছোঁ জিলা ভিত্তিত যদি লাইক মাইণ্ডেড এন টি বি জে পি পাৰ্টিৰ সৈতে জিলা কংগ্ৰেছৰ সভাপতি আলোচনা কৰিবলৈ বিচাৰে আমি তেওঁলোকক আলোচনা কৰিবৰ কাৰণে নিৰ্দেশ দিছোঁ এই ধৰণৰ আৰু দলীয় সাংগঠনিক কিছুমান আভ্যন্তৰীণ বিষয় আমি আলোচনা কৰিছোঁ কি ধৰণে আমাৰ সংগঠনটো আৰু শক্তিশালী কৰিব পাৰি ঠিকে আছে আমি যেতিয়া দহটা ৰাজনৈতিক দলৰ সৈতে বহিম তাৰপিছত বিজেপিয়ে বা ছদ্মৱেশিক এটা বিৰোধীয়ে আমাক অভিনন্দন জনাব ধন্যবাদ দিব শুভেচ্ছা দিব এনেকুৱা আশা কৰিতো আমি বহা নাই আমি বহাওঁতে যদি তেওঁলোকে ভয় নাখালেহেঁতেন তেতিয়াহ'লে তেওঁলোকে অভিনন্দন দিলেহেঁতেন কাৰ কাৰ মানে চেঙাতলে পোৰাৰ যেন লাগিছে দহটা দল একেলগ হোৱাৰ পাছত চেঙা তলে পুৰা নিচিনাকৈ চটফটনিকাৰ হৈছে আৰু বিশেষকৈ যেতিয়া আপুনি কাৰোবাৰ জেওৰা ভাঙি পেলাই সোমাবলৈ বিচাৰিব বাৰীত কোনোবাই বাৰী পাতিছে জেওৰা দি আৰু আমি যদি জেওৰা ভাঙি সোমাবলৈ যাওঁ তেতিয়াতো দুই এটা ফৰ্ম উঠি মাৰিবই তে ফৰ্ম উঠি বয়ত কাৰণ অসম একেখনেই ৰাইজ একেখিনিয়ে আমি যেতিয়া সন্মিলিতভাৱে তেওঁলোকৰ অগণতান্ত্ৰিক চৈৰাচৰি চৰিত্ৰৰ বিৰুদ্ধে যুঁজিম সাম্প্ৰদায়িক ৰাজনীতিৰ বিৰুদ্ধে যুঁজিবলৈ ওলাইছোঁ তেতিয়া কাৰোবাৰ জেওৰা ভাঙিবলৈ বিচৰা নিচিনা কথা আৰু জেওৰা ভাঙিবলৈ গ'লে ফৰ্মুঠি মাৰিব আৰু সেই ফৰ্মুঠিৰ ভয়ত যদি আমি ৰাইজৰ স্বাৰ্থলৈ পিঠি দিওঁ তেতিয়াতো ৰাইজে বেয়া পাব গতিকে বিজেপি এ আৰ ডি এফে আমাক ভাল পায়নে বেয়া পায় এইটো আমাৰ মূল লক্ষ্য নহয় আমাৰ মূল লক্ষ্য হৈছে অসমৰ ৰাইজৰ স্বাৰ্থ সিদ্ধি কৰা অসমৰ ৰাইজৰ মৌলিক সমস্যাবিলাক সমাধান কৰাত আৰু অসমত আইনৰ শাসন প্ৰতিষ্ঠা কৰাত তেখেতসকলে যিজনক শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী বুলি কয় যিজন মানুহে তেওঁলোকক আগৰ ওচৰৰ ব্যৱসায় কৰিবৰ কাৰণে ডি জি পি পি চি চি এফলৈ চিঠি লিখি দিয়ে যিজন মানুহে তেওঁলোকৰ বিৰুদ্ধে সন্তাসবাদীৰ পৰা পইচা লোৱা বুলি কৈ নিয়াৰ তদন্ত বন্ধ কৰি ৰাখিছে তে সেইজনৰ লগত যদি আমি আছোঁ বুলি তেওঁলোকে ভাবিছে তেওঁলোকে ভালে পাব লাগে